কিমান ভাল লাগে বাৰু মনটো। এইবোৰকে সংস্কাৰী বোৱাৰী বুলি কয়, লক্ষ্মী বোৱাৰী বুলি কয়। ডিম্পিৰ দৰে বোৱাৰী এজনী পাই মই বহুত সুখী। তাই অহাৰ পৰা ঘৰখনলৈ লক্ষ্মী আহিল। তাই ৰাতিপুৱা সোনকালে উঠিলে নহয়। তাইক মই এদিনেই ক'লোঁ সোনকালে উঠিবা। তাৰপিছৰ পৰা তাই সদায় সোনকালে উঠে, কাম বন কৰিব, আজৰি হৈ থাকিব, মোকো সময়ত ভাত দিব খাবলৈ। কিন্তু এই জুলিজনী কোনো কামত নাই। তাই কেতিয়াও ডিম্পিৰ নিচিনা খাব নোৱাৰে। তাই প্ৰাৰ্থনা কৰাটো দূৰৰে কথা, ৰাতিপুৱা সোনকালে উঠিবলৈকে মৰি যায়। তাই কেইদিন ক'লোঁ বোলো সোনকালে উঠিবা, ঘৰখনৰ বোৱাৰী এজনী হৈ এনেকৈ দেৰিলৈকে শুই থাকিলে ভাল নালাগে নহয়। নাই, তাই হেনো সাৰেই নাপায়। এইবোৰ ছোৱালীকহে মদ গৰ্বী বুলি কয়। সাৰকে কথা এষাৰ নামানে, নিজৰটোহে নিজৰটো। মই এনেই গালি নাপাৰোঁ নহয়। এইবোৰ কাণ্ডৰ কাৰণে তাই গালি খায় মোৰ পৰা। তাই এতিয়া ক'লে হ'ব নেকি শাহু মায়ে মোক গালি পাৰি থাকে এনি টাইম। মোৰ ল'ৰাটোৰ কথা লগা শেষ কৰিছে। পৰি কিনি ছোৱালী এজনী চাই দিলে জানো, প্ৰকাশৰ জীৱনটো ধ্বংস কৰিলে আৰু ধ্বংস কৰিলে। মই প্ৰাৰ্থনা কৰিলোঁ, এতিয়া যাওঁ ৰুটি বনাওঁগৈ। আপোনাৰ ভোক লাগিছে চাগে ন? হ'ব হ'ব ডিম্পি, তুমি এতিয়া একো কৰিব নালাগে। জুলি আছে নহয়, তাই বনাব আকৌ। তাই দেৰি কৰি উঠিব, একো এটা কাম নকৰিলেও নহ'ব নহয়। তাই ৰুটি বনাব, তুমি বনাব নালাগে। সেই নহয়, তুমি কালি আহি পাইছাহে ইমান ভাগৰে জগৰে। তাৰ ভাগৰ মৰিলে জানো? এনেকৈ ঢপলিয়াই ফুৰিলে নহ'ব নহয়। অলপ সময় আৰাম কৰি লোৱা, গৈছোৱা। ঘৰখনৰ বাকী কামবোৰ জুলিয়ে কৰিব। চব কাম তুমি কৰিলে নহ'ব নহয়। দুজনী বোৱাৰীৰ মাজত কামবোৰ ভাগ হ'ব লাগিব। গুড মৰ্ণিং শাহুমা। গুড মৰ্ণিং বৌ। মই এতিয়া উঠিছোহে, ইমান টোপনি ধৰিছিলে নহয়। কালি ৰাতি সোনকালে শুইছিলোঁ, শুলেও বৰ ভাল যথেচ্ছা। সাৰ নোপোৱাটো যথেচ্ছা কথা। লাজ লগা নাই ডিম্পি, আকৌ তোমাৰ লাজ লগা নাই? ঘৰখনত বোৱাৰী এজনী হৈ দেৰিলৈকে শুই থাকিবা। বৰ মদ গৰ্বী দেই তুমি, বৰ মদ গৰ্বী। শাহুৱে এটা কথাও মানি চলিছেনে বাৰু? ডিম্পিক চোৱাচোন, তাই কালি আহিছেহে, আজি আকৌ ঢপলিয়াই ফুৰিছে কাম কৰি। তুমি তেনেকৈ পাৰিবা? তুমি এটা কাম কৰিলে হাঁপাই জোপাই থাকিবা। এনেকৈ নহ'ব দেই জুলি, এনেকৈ নহ'ব। এইখন ঘৰৰ কাম সমানে চবেই কৰিব লাগিব। আপুনি কি কৈছে? মই কিবা কাম নকৰোঁ নেকি? মই কিয় কাম কৰোঁ? মই আগতে ঘৰত একোৱেই কৰা নাছিলোঁ। বিয়া হোৱাৰ পিছত বহুত কামেই কৰিছোঁ, শিকিছোঁ। আপুনি কমপ্লেইন নকৰিব নেকি? মোক কমপ্লেইন নকৰিব। তোমাক মই ডিম্পিৰ লগত তুলনা কৰিবই লাগিব। তুমি এবাৰ নিজক চোৱা আৰু এবাৰ ডিম্পিক চোৱা। তোমালোকৰ মাজত আকাশ পাতালৰ সমান পাৰ্থক্য আছে। ডিম্পি কামে মানে চোকা, নিজকো পৰিপাটিকৈ ৰাখিব। তুমিতো এটা কাম কৰিলে হাঁপাই জোপাই থাকিবা। এনেকৈ নহ'ব নহয়। এখন ঘৰৰ বোৱাৰী হ'লে চব কাম কৰিব জানিব লাগিব, নাজানিলেও শিকিব লাগিব। তুমি মোৰ পৰা শিক লোৱাটো দূৰৰে কথা, মই কিবা এটা ক'লেই তোমাৰ খং উঠে। মোৰ ল'ৰাক গৈ কথা লগোৱাগৈ। আৰু তোমাৰ নিচিনা আমাৰ দিদি কথা লগনি নহয়, বুজিছা? শাহুমা, আপুনি মোক কথা লগনি বুলি কৈছে? মই প্ৰকাশৰ আপোনাৰ বিষয়ে কি কথা লগালোঁ কওকচোন? এনেকৈ মোক ব্লেম নকৰিব দেই। জুলি, তুমি যে শাহুমাৰ মুখে মুখে কথা কৈছা, আজিলৈকে মই শাহুমাক টানকৈ এষাৰ কথা কৈ পোৱা নাই। তুমি কেনেকৈ সাহস কৰিলা তেনেকুৱা শাহুমাক কথা ক'বলৈ? শাহুমাই তোমাক ইমান মৰম কৰে, মই এইবোৰ ভাল দেখা নাই দেই। তুমি শাহুমাক চৰি বুলি কোৱা। শাহুমা আমাৰ নিজৰ মাৰ নিচিনা। তুমি তেনেকৈ ডাঙৰক মুখে মুখে কথা কোৱা নেকি? তুমি এখন ঘৰ সৰু বোৱাৰী, সৰু হৈ থাকিবা, বুজিছা নাই? তুমি মনে মনে থাকা। মই মুখে মুখে কথা কোৱা নাই, কিন্তু মোক ব্লেম কৰিলে মই বেয়া পাওঁ, আৰু মই চৰি বুলি নকওঁ। হ'ব দিয়া, মই তোমাক চৰি শুনিবলৈ ৰৈ থকা নাই ইয়াত। তুমি চৰি বুলি ক'লেও মই তোমাক ক্ষমা কৰি নিদিওঁ। মই ইমান সহজতে কাকো ক্ষমা নকৰোঁ, বুজিছা নাই? তুমি মোক এনেকৈ মুখে মুখে কথা কৈছা, মই কেতিয়াও মাফ নকৰোঁ তোমাক। মই এনেই কোৱা নাই নহয়, তুমি ডাঙৰ বোৱাৰীৰ সমান কেতিয়াও খাব নোৱাৰা। তাইৰ বহুতকেইটা গুণেই ভাল। তাইক মই যিয়ে নকওঁ কিয়, তাই কেতিয়াও মোৰ মুখে মুখে কথা নকয়। তাই সদায় মোৰ কথা মানিছিলে। কিন্তু তোমাক মই এটা কথা ক'ব নোৱাৰোঁ। শাহুমাই মোক
জুলি ব্ৰেকফাষ্ট নকৰা নেকি বোলা একেলগে ব্ৰেকফাষ্ট কৰি লওঁগৈ অ' জুলি কি হ'ল মনটো বেয়া নেকি মায়ে তোমাক তেনেকৈ কৈছে নেকি এতিয়া মইনো কি ক'ম হ'ব দিয়া জুলি তুমি দুখ কৰিব নালাগে মই মাক বুজাম দেই এতিয়া ব্ৰেকফাষ্ট কৰি লওঁগৈ নাই মা নাখাওঁ মোৰ ভোক লগা নাই অ' মা তুমি জুলিক কি বুলি ক'লা বাৰু ন তাই দুখ কৰি আছে তুমি কেলে বা জুলিক গালি পাৰি থাকা ন মোৰ হ'লে বেয়া লাগে দেই মনটো তাই ইমান ভাল ছোৱালীজনী তুমি তাইৰ মনত সদায় দুখ দি থাকা মানে মা তাই মোক কথা লগোৱা নাই তাই মনটো বেয়া কৰি আছিলে মই সুধিলোঁ কি হ'ল তেতিয়াহে তাই কৈছে তুমি তাইক গালি দিলা বৌৰ লগত তুমি তাইক কম্পেয়াৰ নকৰিবা আকৌ মা 5টা আঙুলি সমান নহয় বুজিছা নাই তাই কিবা এটা কাম নাজানিব পাৰে কৰিবলৈ সেইবুলি আৰু তুমি তেনেকৈ গালি পাৰিলেও নহ'ব নহয় মৰমত বুজাই দিবা আকৌ তাই বুজিব নহয় তাই পঢ়া শুনা ছোৱালী স্মাৰ্ট ছোৱালী খুব ভাল মোৰ মুখে মুখে এনেকৈ সদায় কথা কবি মানুহে ভাল বুলি ক'ব তোক মই এনেই ডাঙৰ কৰিলোঁ ইমান মৰম চেনে দিলোঁ এতিয়া আকৌ মইহে বেয়া খালোঁ বিয়া পতাৰ পিছত সলনি খাই গ'লি ঘৈণীয়েক পাই মাক পাহৰি গ'লি এতিয়া মই একো এটা ক'বও নোৱাৰোঁ মই এতিয়া নজনা হৈ গ'লোঁ সৰু বোৱাৰী হোৱাৰ কাৰণে কিবা এটা শিকাবলৈ বিচাৰোঁ তাই শিকটো নলয় ওলোটাই মোৰ কথা মোৰ ল'ৰাক লগাই গ'ল ভালেই কথা ঘৈণীয়েৰেও মোৰ মুখে মুখে কথা ক'ব তইও মোৰ মুখে মুখে কথা কবি দুটা একে পানীয়ে মাছ কি কৰিম বাৰু মই এতিয়া জুলি ফুলি অহাৰ কথা ক'লে মায়ে বেয়া পায় মা ফুলি অহাৰ কথা ক'লে জুলিয়ে বেয়া পায় কাক ছাপৰ্ট কৰিম মই এখন কাৰণে জুলিৰ কথা শুনিব লাগিব এখন কাৰণে মাৰ কথা শুনিব লাগিব মই এতিয়া শাহু বোৱাৰীৰ মাজত সোমাবলগীয়া হৈছে নাজানো আৰু দেই কি দশা হ'ব মোৰ মায়ে কিবা এটা ক'লে জুলিয়ে বেয়া পায় জুলিয়ে কিবা এটা ক'লে মায়ে বেয়া পায় এতিয়া কোন শুদ্ধ কোন অশুদ্ধ মই বিচাৰ কৰিবলৈও নোৱাৰোঁ কাক এৰিম কাক ধৰিম